অসমৰ সন্মানীয় শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াই কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে। গতিকে শিক্ষামন্ত্ৰী মহোদয়ে কি কি ঘোষণা কৰিছে পলম নকৰি আপোনালোকে শুনকচোন। আনন্দৰাম বৰুৱা বঁটা মেট্ৰিকত যিসকল ছাত্ৰ ছাত্ৰীয়ে 75% নম্বৰ পাইছে, এনে প্ৰায় 27,000 ছাত্ৰ ছাত্ৰীক আমি আনন্দৰাম বৰুৱা বঁটা 15,000 টকাকৈ 29 তাৰিখৰ দিনা প্ৰদান কৰিম গোটেই দেশত। আৰু 30 তাৰিখৰ দিনা যি উচ্চতৰ মাধ্যমিক পৰীক্ষাত যিসকল ছাত্ৰীয়ে 60% পাইছে আৰু যিসকল ছাত্ৰই 75% পাইছে, সৰ্বমুঠ প্ৰায় 35,900 ছাত্ৰ ছাত্ৰীক আমি স্কুটি প্ৰদান কৰিম। জৱাহৰ নবোদয় বিদ্যালয়ে সমগ্ৰ ভাৰতবৰ্ষত গ্ৰামাঞ্চলৰ যিখিনি মেধাৱী ছাত্ৰ ছাত্ৰী তেওঁলোকৰ কাৰণে অযুত সম্ভাৱনা সৃষ্টি কৰিলে আৰু গুণগত ভাল শিক্ষা এটা প্ৰতিযোগিতামূলক ব্যৱস্থাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক নিৰ্বাচন কৰি শিক্ষা প্ৰদান কৰি আহিছে। আমাৰ অসমত 1993 চনৰ পৰা এতিয়ালৈকে 28খন জৱাহৰ নবোদয় বিদ্যালয় স্থাপন হৈছে আৰু তেওঁলোকে গুণগত শিক্ষা ছাত্ৰ ছাত্ৰীসকলক প্ৰদান কৰি আহিছে। ভাৰত চৰকাৰৰ শিক্ষা বিভাগৰ আঁচনিখনৰ বাবে মই শিক্ষা বিভাগক ধন্যবাদ জনাইছোঁ। আৰু এতিয়া যিকেইখন নতুনকৈ আমাৰ জিলা সৃষ্টি হ'ল, সেই জিলাকেইখনতো শীঘ্ৰেই যাতে আমি জৱাহৰ নবোদয় বিদ্যালয় আৰম্ভ কৰিব পাৰোঁ তাৰ কাৰণে আমি ব্যৱস্থা কৰোঁ। আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।